মাজুলীত খহি আছে গড়া খেৰকটীয়া নদীৰ খহনীয়াই ভাবুকি আনিছে 226 নং বালি জকাই বোৱা প্ৰাথমিক বিদ্যালয়লৈ মামা আমাৰ স্কুলখন বচাই দিয়ক কহনীয়া ওচৰ ফালে স্কুল আহিবলৈ ভয় লাগে থাকিবলৈ ভয় লাগে আমি স্কুল আহিবলৈ ভয় লাগে যে এই গড়া কহনীয়াৰ বাবে আমি ক'ত পঢ়িম ইয়াতে পঢ়িব লাগিব খহনীয়াৰ বাবে বিদ্যালয়লৈ আহিবলৈ এৰিছে কণ কণ ছাত্ৰ ছাত্ৰীসকল অকল সেয়াই নহয় মাজুলীত এইদৰে খহে গড়া কিন্তু পৃথিৱীৰ বৃহত্তম নদীদ্বীপ মাজুলীৰ 500 মিটাৰ অঞ্চলত এবাৰ গড়া খহা নাই নামনি মাজুলীৰ চাৰিঘৰীয়াৰ পৰা বান্দৰবাৰীলৈ ব্ৰহ্মপুত্ৰ বৰ্ডৰ অধীনত IIT গুৱাহাটীয়ে ৰূপায়ণ কৰি আছে এক পাইলট প্ৰকল্প নামনি মাজুলীৰ বান্দৰবাৰী মহৰিচুক বৰজান চাৰিঘৰীয়া কৰ্দৈগুৰি বৰমুকলি আদি অঞ্চলত ব্ৰহ্মপুত্ৰ খহনীয়াই ভয়াৱহ ৰূপ ধাৰণ কৰি আহিছে মূলত কৃষিৰ ওপৰতে নিৰ্ভৰশীল ৰাইজৰ মাজত এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কিন্তু এবাৰ তেনে হোৱা নাই স্থানীয় এই লোকসকলৰ মুখেৰে শুনক এই কথা এই বস্তুটো যদি নিৰ্মাণ আৰু অহা বছৰত যদি কৰি দিয়ে কিন্তু আমি বহুত আমি ধন্যবাদ পাওঁ খহনীয়া প্ৰতিৰোধৰ এই কামত কোটিটকীয়া সা সৰঞ্জাম ব্যৱহাৰ কৰা হোৱা নাই ব্যৱহাৰ কৰা হৈছে জিঅবেগ নাৰিকলৰ বস্তা ভেটি ভাৰ নেমু টেঙাৰ পুলি এই প্ৰকল্পৰ মুখ্য ৰূপকাৰ তথা গুৱাহাটী IIT বায়ো ইঞ্জিনিয়াৰিঙৰ অধ্যাপক ডক্টৰ অৰূপ কুমাৰ শৰ্মাই ব্যাখ্যা কৰিছে এই প্ৰকল্পৰ কথা এই মেথডটো একচুৱেলি আমি বহুদিন আগৰ পৰাই কাম কৰিছোঁ যে আমি বায়ো ইঞ্জিনিয়াৰিং তাৰমানে গছ গছনিৰ লগতে কিন্তু এতিয়া ব্ৰহ্মপুত্ৰৰ দৰে নদীত অকল গছ গছনি ৰুই থ'লে নহ'ব গতিকে তাৰ লগতে আমি গছ গছনিখিনিক প্ৰথম অৱস্থাত ৰক্ষা কৰিবৰ কাৰণে কাৰণ পানী হঠাৎ আহি যায় আমাৰ সময়ো বেছি নাথাকে তাৰ কাৰণে আমি জিঅ' নেট বা আমি কয়াৰ বেগ আৰু জিঅ' বেগ এইখিনিৰ লগতে আমি কিছুমান বেম্বো পুলো ইউজ কৰিছোঁ তলত গতিকে তেনেকৈ নদীৰ মূল সোঁতটো অলপ কাটি দিব তাৰপিছত গছ গছনিখিনি যেতিয়া লাহেকৈ গজি উঠিব তেতিয়া তলৰ শিপাখিনিয়ে এই মাটিটো খহি নোযোৱাত আমাৰ সহায় কৰিব এই প্ৰকল্পৰ সফল ৰূপায়ণত উৎফুল্লিত হৈ পৰিছে মাজুলীৰ উপায়ুক্ত ডক্টৰ কাবেৰী বি শৰ্মা প্ৰথমতে তেওঁলোকে খুব টেকনিকেলি আৰু মেথডিকেলি বস্তুখিনি কাম কৰি গৈছে তলত জিঅ' বেগছ দিছে তাৰপিছত কয়াৰ দিছে তাৰপিছত গছপুলি ৰুইছে সকলোৱে পানী দি খোজকাঢ়ি কাঢ়ি গৈছে কিন্তু দেখিছে যে একো হোৱা নাই আৰু ৰাইজো অতি সুখী মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট